অবশেষত নাসার জেমস ওয়েব স্পেস টেলিস্কোপ ইয়ার গন্তব্যস্থানত উপনীত। পৃথিবীর আটাইতকৈ ডাঙর আটাইতকৈ শক্তিশালী মহাকাশ দূরবীনটো পৃথিবীর পৰা 1 নিযুত মাইল দূরত্বত থকা ইয়ার পর্যবেক্ষণ কক্ষত উপস্থিত হয়েছে। আপনাদের চাই আছে আবার নর্থ ইস্ট আর স্টুডিওত মানে অনিন্দিতা। সবিশেষ জানিবলে চাই থাকক আমার এই বিশেষ প্রতিবেদনত। জেমস ওয়েব স্পেস টেলিস্কোপর অর্থ হয়েছে বিশ্ব ব্রহ্মাণ্ডর উন্মোচন আর বিশ্ব ব্রহ্মাণ্ডর এক অভূতপূর্ব আভাস দিয়া। বর্তমান পৃথিবীর পৰা প্রায় 1 নিযুত মাইল দূরত্বত ইয়ার কক্ষীয় গন্তব্যস্থানত উপস্থিত হয়েছে এই টেলিস্কোপ। আমেরিকা যুক্তরাষ্ট্রের মহাকাশ সংস্থাটোয়ে কৈছিল যে উৎক্ষেপণৰ প্ৰায় এমাহ পিছত দূৰবীনটোৱে সূৰ্যৰ চাৰিওফালে কক্ষপথত ইয়াৰ নিৰ্ধাৰিত স্থানত উপস্থিত হ'বলৈ ইয়াৰ থ্ৰাষ্টাৰবোৰ নিক্ষেপ কৰিছিল। পূব সময়ৰ আবেলি প্ৰায় 2 বজাত টেলিস্কোপটোৱে ইয়াৰ গতিপথৰ অন্তিম পোষ্ট লঞ্চ পাঠ্যক্ৰম সংশোধন সম্পূৰ্ণ কৰিবলৈ প্ৰায় 5 মিনিটৰ বাবে ইয়াৰ অনবোৰ্ড থ্ৰাষ্টাৰবোৰ নিক্ষেপ কৰিছিল। শেহতীয়াকৈ প্ৰক্ৰিয়াটোৱে ৱেবক দ্বিতীয় সূৰ্য পৃথিৱী লেংগ্ৰেজ বিন্দু বা এলটোৰ চাৰিওফালে ইয়াৰ অন্তিম কক্ষপথৰ ফালে অন্তৰ্ভুক্ত কৰিছে, য'ত বিশ্বাস কৰা হয় যে ই বিশ্বৰ এক বিস্তৃত দৃশ্য লাভ কৰিব। দূৰবীনটোৱে জ্যোতিৰ্বিজ্ঞানীসকলক আগৰ তুলনাত অধিক সময়ৰ পিছলৈ উভতি আহিবলৈ সক্ষম কৰিব, যেতিয়া 13.7 বিলিয়ন বছৰৰ আগতে প্ৰথম তৰাবোৰৰ গঠন হৈছিল। এইটো বিগ বেঙৰ পৰা মাত্ৰ 1 নিযুত বছৰ, যেতিয়া বিশ্ব ব্ৰহ্মাণ্ডৰ সৃষ্টি হৈছিল। নাছাই জনাইছে যে এতিয়া অভিযন্তাসকলে টেলিস্কোপৰ আলোক বিজ্ঞানক প্ৰায় নেনোমিটাৰ নিৰ্ভুলতাৰ সৈতে সংৰক্ষিত কৰাৰ অত্যাধুনিক 3 মাহৰ প্ৰক্ৰিয়া আৰম্ভ কৰিব। এইটো আশা কৰা হৈছে যে ৱেবক ইয়াৰ জ্যোতিৰ্বৈজ্ঞানিক আত্মপ্ৰকাশৰ বাবে প্ৰস্তুত কৰিবলৈ কেইমাহমান কাম লাগিব। ইয়াৰ মুখ্য দাপোনৰ 18টা খণ্ড এতিয়া আইনাৰ সঠিক মনোযোগ প্ৰাপ্ত কৰিবলৈ সংৰক্ষিত কৰিব লাগিব, এক প্ৰক্ৰিয়া যাক সম্পূৰ্ণ হ'বলৈ লাগিব প্ৰায় 3 মাহ। নিউজ ডেস্ক ৰিপৰ্ট, আৱৰ নৰ্থ ইষ্ট।